सो हे गाइस की खबर आपनालोकर आखा करू ভালে আছে सो आज मोर सथ बहुत केटा मजा मजा अपडेट्स আছে ভিডিওটো হেখৰ লাগে চাব আজি ভিডিওটো ফার্স্ট আপডেটটো হল প্ৰসিফ্টৰ অগ্নিকৰ ওপৰত এই আপডেটটো কিছুদিন আগৰ হয় জানুৱাৰী 31 তাৰিখৰ হয় সাই থাকক আপোনালোকে স্কিপ নকৰিব আসলে মই গম পোৱা লেট হল সো যোৱা 31 তাৰিখে প্ৰসিফ্টৰ অগ্নিকে আপলোড কৰা এই ব্লগটো দেখামতে তেওঁলোকৰ গ্ৰুপ 2 লিকাবলি যাওঁতে তাৰ কিছু লোকে প্ৰসিফ্টৰ অগ্নিকৰ লগতে তেওঁলোকৰ সমূহ গ্ৰুপক আক্ৰমণ কৰিব ট্ৰাই কৰিছিল বেয়া বেয়া বিহেভ কৰিছিল গালি দিছিল আৰু যিখিনি মানুহ এনেকুৱা কৰিছিল তেওঁলোকে দা আৰু বন্দুক লৈ মানে কথাটো হল কি বেয়া আচরণ করা মানুষখিনি কোয়া মতে প্রসিফ্টার অগ্নিহতর আগত যা কিছু বাইকারে কোনোবা লড়াক দম দি সরিয়ায় আহিছিল আৰু সেই কারণে তেওঁলোকে প্রসিফ্টার অগ্নিহতক বেয়া আচরণ করেছিল পাথর লৈ মারিব ট্রাই করেছিল ক্যামেরা কাড়ি লৈছিল প্রসিফ্টার অগ্নিকর পিছত পালে বাৰু কোনে করেছিল কি কথা কনফার্ম নোহাকৈ তেওঁলোকে তেনেকুৱা করেছিল মই এই ভিডিওটোৰ এটা সৰু ক্লিপ আপোনালোকক ইয়াতে দেখুৱাই দিছো আৰু সম্পূর্ণ ডিটেইলস যদি আপোনালোকে জানিব বিচাৰে প্রসিফ্টার অগ্নিকে আপলোড করা এই ভিডিও দুটা চাই লব ডেসক্রিপশনত লিংক দিয়া আছে তেতিয়া গম পাই যাব কেনে ওভার টাইম হে দাসা ওলাই মানে জুই মানে কাটা দিব মানে ফালতু নেকি রে সেকেন্ড আহিলে মোৰ বাইকখন চাবলে অ বাইক স্টার্ট কৰিলে তো বাইক ফুটিব তাৰপিছত তো মাথা ফুটিব বুলি কৈ মোৰ বাইক স্টার্ট কৰিব গলে বাইক ফুটিব তো মাথা ফুটিব এটা কৈ দিলো 2 মিনিট ৰ বাইক 2 মিনিট ঠাণ্ডা ফুটি দিয়া অকলে লৰাটো চাইলম যদি নহয় তেন অ সব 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 খোলা বেয়া পাপা না স্টার্ট কৰ তো হেতু একর কইছি বলি গলো বাকি কো নাই দেন হেতে বেয়া বিহেভ তো বহুত বেয়া বিহেভ কইছে প্লাস প্রথমে দা ওলাইছে মানে কাটিব কারণে দেন হেতে গান ওলাইছে গান ওলাই যোনখন ওয়েগান আইছিল না ওয়েগান থাকে এই আপডেটটো হল নিকো ব্লগসৰ ওপৰত সো রিসেন্টলি নিকো ব্লগসে আপলোড কৰা এই ব্লগটোৰ পৰা জানিব পৰা গৈছে যে তেওঁৰ লগত রাইড কৰি থকা এজনক ৰাস্তাত গৈ থকা আন এখন গাড়ীয়ে নিচাত আছিল ড্রাইভারজনে খুন্দিয়াই দিব ট্রাই কৰিছিল তাৰ পিছত কি হল এতিয়া মই আপোনালোকক কিছু অংশ দেখুৱাই দিম আৰু সম্পূৰ্ণ ব্লগ যদি আপোনালোকে চাব বিচাৰে গৈ চাই লব ডেসক্রিপশনত লিংক দিয়া আছে কোনে কোনটো গাড়ী এইটো এইটো গাড়ী এখনে মানে ফাল্টুমি কৰি আছিল আমাৰ জামিল ভাইৰ লগত এখন গাড়ীয়ে ন বাইদেউ বহুত ফাল্টুমি কৰি আছিল মোৰ তাত ভিডিঅ' ফুটেজ আছে এনেকুৱা ফাল্টুমি নকৰিবি তই যদি কাজিয়া কৰিম বুলি হ'ব হাতীগড় ময়ো হওঁ ময়ো কাজিয়া কৰোঁ বাৰু মই গেদা নহয় বেলেগ জেগাৰ গম পাইছে না চা ভাই তোৰ ভুল তই সেনেকৈ আহিছ বাকী বেলেগৰ কথা নাই খুন্দাব ওলাইছিলে এইটোতো তই মানি ল'ব লাগিব বেলেগৰ কথা নাই হা হা মোৰ গাড়ীত মোৰ এটা ভিডিঅ' ফুটেজ আছে চাবি এতিয়া আহিছোঁ নেক্সট আপডেটলৈ এই আপডেটটো হ'ল বাদিছৰ ওপৰত চ' আপোনালোকে মোৰ আগৰ এই ভিডিঅ'টো যদি চাইছে তেন্তে নিশ্চয় জানে যে মই আপোনালোকক বাদিছত দুটিহিয়া শ্বৰ্ট ফিল্মখন 7 তাৰিখে ৰিলিজ হ'ব বুলি আপডেট দিছিলোঁ কিন্তু কিবা কাৰণত সেই শ্বৰ্ট ফিল্মখন বাদিছে 7 তাৰিখে আপলোড দিব নোৱাৰিলে 9 তাৰিখে আপলোড দিছে চ' যিসকলে চোৱা নাই আপোনালোকৰ ভিতৰত থকা গৈ চাই ল'ব ডেছক্ৰিপশ্যনত লিংক দিয়া আছে আৰু দুটিহিয়াৰ ৰেছপঞ্চো ভাল পাইছে ৰাইজৰ পৰা একদিনতে 3 লাখ ভিউজ অতিক্ৰম কৰিছে এতিয়া আহিছোঁ নেক্সট আপডেটলৈ এই আপডেটটো হ'ল শংকুৰাজ কোঁৱৰৰ ওপৰত চ' আপোনালোকে জানে যে শংকুৰাজ কোঁৱৰে বহুত দিন একো গান দিয়া নাই ৰাইজলৈ কিন্তু ৰিচেণ্টলি তেওঁ ইনষ্টাগ্ৰামত দিয়া এটা পষ্টৰ পৰা জানিব পৰা গৈছে যে তেওঁলোকৰ নতুন গীত মোৰ প্ৰিয়া 14 ফেব্ৰুৱাৰীত ৰিলিজ কৰা হ'ব চ' যিসকলে প্ৰজেক্ট বাৰ্তালাপ ইউটিউব চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই কৰি থৈ দিয়ক ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তেতিয়া তেওঁলোকে ৰিলিজ কৰাৰ লগে লগে আপোনালোকে গানটো চাবলৈ পাব বা শুনিবলৈ পাব Stay tuned for something very special releasing on 14th of Feb. The song is called Mopia and it's releasing on Project Butler. So stay tuned. চ' গাইজ আজিলে ইমানেই নতুন যদি কোনোবা আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন টিপি অল কৰি ল'ব মই কেনেকুৱা ধৰণৰ কণ্টেণ্ট দিওঁ কি কথা গম পাইছে নহয়